নমস্কাৰ আপোনালোকে চাই আছে ইউপাথশালা ইউটিউব চেনেল ভিডিঅ'টোৰ থাম্বনেইলত গমেই পাইছে যে আমি আলোচনা কৰিব বিচাৰিছোঁ যে গুৱাহাটী বিশ্ববিদ্যালয়ে আকৌ ঘোষণা কৰিব ফুৰিয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেমৰ যি প্ৰথম ষাণ্মাসিকৰ ফলাফল আছে এই প্ৰথম ষাণ্মাসিকৰ ফলাফলৰ গতিকে গোটেইখিনি কথা এই ভিডিঅ'টোতে আলোচনা কৰিম। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'টোৱে কিছু পৰিমাণ হ'লেও উপকৃত কৰিব। কিন্তু ভিডিঅ'টোৰ আগলৈকে যোৱাৰ আগত যদিহে এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে এতিয়া হওক যেনে মূল ভিডিঅ'টো আৰম্ভ কৰক। গুৱাহাটী বিশ্ববিদ্যালয়ে যি অলপতে প্ৰথম ষাণ্মাসিকৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰিলে ফুৰিয়াৰ আণ্ডাৰ গ্ৰেজুৱেট প্ৰগ্ৰেম বা ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেমৰ সেই পৰীক্ষাত বিভিন্ন ধৰণৰ খামখেয়ালিৰ সৃষ্টি হৈছিলে আৰু সেই খামখেয়ালিসমূহৰ ভিতৰত এটা খামখেয়ালি সৃষ্টি হৈছিলে যে যি ইণ্টাৰনেল এছেছমেণ্ট আছে ইণ্টাৰনেল এছেছমেণ্টত বহু ছাত্ৰ ছাত্ৰীৰ এফ হৈছিল বা ফেইল হৈছিলে। গতিকে তেওঁলোকৰ বাবে এই যি পৰীক্ষা আছে ইণ্টাৰনেল এছেছমেণ্টৰ সেই পৰীক্ষাটো আকৌ গুৱাহাটী বিশ্ববিদ্যালয়ে নতুনকৈ অনুষ্ঠিত কৰিব 2 ছেপ্টেম্বৰৰ পৰা 10 ছেপ্টেম্বৰৰ ভিতৰত। ইয়াৰ ওপৰত খুব ধুনীয়াকৈ ভিডিঅ' বনাইছোঁ, ইতিমধ্যে আপোনালোকে হয়তো নিজে চাইছে, যদি চোৱা নাই এবাৰ চাই ল'ব ইন ডিটেইল, গোটেইবিলাক আপোনালোকে গম পাব এই ইউটিউব চেনেলটোতে আছে ভিডিঅ'বিলাক। গতিকে যেতিয়াই এই যি পৰীক্ষা অনুষ্ঠিত হ'ব এই পৰীক্ষা অনুষ্ঠিত হোৱাৰ পিছত কি কৰা হ'ব, গুৱাহাটী বিশ্ববিদ্যালয়ে এই যিসমূহ মহাবিদ্যালয় আছিল মহাবিদ্যালয়সমূহক এই যি নম্বৰ আছে এই নম্বৰসমূহ আকৌ তেওঁলোকক অনলাইন জিঅ'ত আপডেট কৰিব দিব। তাৰপিছত কি কৰা হ'ব, তেওঁলোকৰ যিটো পৰীক্ষাৰ ফলাফল আছে সেই পৰীক্ষাৰ ফলাফল আকৌ নতুন কৰি ঘোষণা কৰিব। যেতিয়াই পৰীক্ষাৰ ফলাফলসমূহ ঘোষণা কৰিব আকৌ এবাৰ, তেতিয়া মই আপোনালোকক খুব ধুনীয়াকৈ আপডেটটো দি দিম। তাৰ বাবে আপোনালোকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব। ভিডিঅ'টো শেষ কৰাৰ আগত আপোনালোকক এটা ইনফৰমেশ্যন দিব বিচাৰিছোঁ যে যদিহে আপোনালোকে জিঅ'গ্ৰাফিত হায়াৰ ছেকেণ্ডেৰী হওক, ফাইভ ইয়াৰ্ছ ইণ্টিগ্ৰেটেড মাষ্টাৰ্ছ প্ৰগ্ৰেম হওক, ফ'ৰ ইয়াৰ আণ্ডাৰগ্ৰেজুৱেট প্ৰগ্ৰেমৰ ফাৰ্ষ্ট ছেমিষ্টাৰ থাৰ্ড ছেমিষ্টাৰতে অধ্যয়নৰত অৱস্থাত আছে, যদিহে জিঅ'গ্ৰাফিত কোচিং ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ জৰিয়তে ল'ব পাৰিব। খুব কম মূল্যতে আপোনালোকে কোচিং গ্ৰহণ কৰিব পাৰিব। ইয়াৰ বাহিৰেও চি বি চি এছৰ যি ফিফ্থ ছেমিষ্টাৰৰ ছাত্ৰ ছাত্ৰীসকল আছে মেজৰৰ, তেওঁলোকেও যদি ল'ব বিচাৰে নিশ্চয় ল'ব পাৰিব। লিংক ডিছক্ৰিপশ্যন বক্সত দিয়াই আছে হোৱাটছআপ গ্ৰুপ এটাৰ, তাত এড হৈ আমাৰ লগত কথা পাতিলে নিশ্চয় অধিক তথ্য আগবঢ়াব পাৰিম। গতিকে এই ভিডিঅ'টো ইমানেই আছিল। আশা কৰিছোঁ আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণলৈ উপকৃত কৰিলে। যদি ভাবে আপোনালোকক এই ভিডিঅ'তে কিছু পৰিমাণলৈ উপকৃত কৰিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি আপোনালোকে এই ভিডিঅ'টো লাইক কৰিব, এই ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই বা ইপাথশালা ইউটিউব চেনেল নতুনকৈ আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ইপাথশালা পৰিয়ালৰ এজন গুৰুত্বপূৰ্ণ সদস্য লগত এটা ভিডিঅ'ত লগ পোৱা প্ৰতিশ্ৰুতিৰে আজিলৈকে মই জ্যোতি কলিতা এই ভিডিঅ'টোৰ পৰা বিদায় ল'ব বিচাৰিছোঁ। ধন্যবাদ। জয় অসম।